স্লাম ৱালেকুম এভৰিৱান কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল মোৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ এয়া মোৰ আজি ইউটিউব চেনেলৰ ফাৰ্ষ্ট ব্লগ হয় আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল খবৰ লগতে

আৰু লগতে এয়া মই চিকেনো মেৰিনেট কৰি থৈ দিছোঁ পানীখিনি গৰম হোৱাৰ লগে লগে মই চাউলখিনি ভয় ভয় কৰি দিলোঁ কাৰণ আপোনালোক মই কৈছোঁৱেই মই ইমান পাকল নহয় বুলি মই এইবিলাক বহুত ভয় লাগে একচুৱেলি মোৰ বনোৱা নপৰে আম্মাই বনায় কিন্তু কেতিয়াবা কেতিয়াবা বনাওঁ আৰু এয়া মোৰ চাউলটো সিজিলে আপোনালোকে নিজৰ আন্দাজমতে আপোনালোকে এইটো হেৰি কৰিব আৰু তাৰপিছত মই পানীখিনি কাঢ়িলোঁ তাৰপিছত মই চিকেন বনোৱাত লাগিলোঁ এয়া পিঁয়াজ যে কাটি থৈ দিছিলোঁ পিঁয়াজখিনি মই অকণমান টাইম ভজি ভাজিম ৰঙচুৱা নপৰালৈকে ভাজি থাকিম আপোনালোকে ভিডিঅ'টো চাই হয়তো গমেই পাইছে কেনেকুৱাকৈ ভাজিব লাগিব গ'ল্ডেন ব্ৰাউন হোৱালৈকে ভাজিব লাগিব তাৰপিছত মই অকণমান তাৰ পৰা পিঁয়াজ ৰাখি থ'লোঁ যি গতিকে পিছত লাগিব আপোনালোকে ভিডিঅ'টো শেষলৈ চাব গম পাব পিঁয়াজ ক'ত লাগিব এয়া চিকেনখিনি মই বনাই আছোঁ চিকেনখিনিত একচুৱেলি মই ৰিফাইন ব্যৱহাৰ কৰিছোঁ আৰু বিৰিয়ানীত লগা এইটো কেৱৰা জল আৰু এটা মিঠা আঁতৰ বুলি কয় আপোনালোকে পাই যাব চিকেনৰ দোকানত আৰু এয়া হৈছে আলু যিখিনি মই বিৰিয়ানীত দিম আলুখিনি ফাৰ্ষ্ট সিজাই লৈছোঁ তাৰপিছত মই ফ্ৰাই কৰিছোঁ তাৰপিছত এয়া যোনটো বাচনত বনাম সেইটোত মই ফাৰ্ষ্টতে কৰ্ট দিছোঁ মানে টেঙা দৈ দিছোঁ তাৰপিছত দিছোঁ মই ৰাইচ ৰাইচখিনি দিয়াৰ পিছত এয়া মই দিছোঁ মিঠা আঁতৰ আৰু কেইবৰা জল তাৰপিছত মই দিছোঁ চিকেনখিনি তো এনেকৈ ছেম প্ৰচেছত আপোনালোকে দিব একচুৱেলি ইয়াতে মই ভাজি ৰখা পিঁয়াজখিনি আৰু আলুখিনিও দিব লাগিছিল কিন্তু মই পাহৰি থাকিলোঁ একো নাই মই শেষত দিছোঁ কিন্তু আপোনালোকে এতিয়াই দি দিব এনেকৈ যেইটা লেয়াৰ পাৰে আপোনালোকে দিব মোৰ একচুৱেলি বাচনটো সৰু হৈছে বস্তু হিচাপত তো সেইটো কাৰণে মই তিনিটা লেয়াৰতে খতম কৰিছোঁ অলপ গৰম মছলাও দিব পাহৰি গৈছোঁ গাইজ চব পাহৰি গৈছোঁ গাইজ এটা চাইডৰ পৰা একদম ব্ৰেইন নষ্ট হৈ গৈছে যিহেতু আম্মা নাই আজি অকলে পালন কৰিছোঁ সেইটো কাৰণে আৰু তাৰপিছত অকণমান সময় মই দমত বহাই দিলোঁহে ধৰি দিছে কেমেৰাটো দেই আগৰখিনিত কিন্তু মই মোবাইলটো য'ত ত'ত থৈছোঁ নতুবা মই নিজ হাতেৰে ধৰি পেলাই মই মাংসখিনি লাৰিছো এনেকুৱা টাইপ কৰিছোঁ যিহেতুকে মোৰ ভিডিঅ' বনোৱা কোনো ধৰণৰ ষ্টিক নাই তো এইটো কোনো ধৰণৰ ৰেচিপি মই শ্বেয়াৰ কৰা নাই দেই গাইজ আপোনালোকক মোৰ ষ্টাইলত মই যেনেকৈ বনাওঁ সেইটোহে দেখাইছো আপোনালোকক এয়া দমৰ পৰা নমালো আৰু আমাৰ বিৰিয়ানী ৰেডি ত কেনেকুৱা পালে কালাৰটো কেনেকুৱা লাগিছে গাইজাত টেষ্টি লাগিছেনে ভিডিঅ'টো শেষলৈ চোৱা কৰা নাই থেংক ইউ